मैं खीताश्री आपनालोक सकलोके पुनर एबार आसामिस फिल्टक स्वागत जानाइछो। आजि एगेन आमि एटा रिक्वेस्टेड टपिकर ऊपरते भिडिओ बनाबोले गइ आछो। आजि आमि डिस्कास करिम गाखिरर ऊपर बा मिल्कर ऊपर गोरुर गाखिरर ऊपर गाखिर आमि केने धरणे खाब लागे, गाखिर खाउते कि धरणर सावधानता आमि लब पारु, PCOD PCOS डायटत गाखिरर भूमिका कि, तेन्ते आहकसन पलम नकरि आमि एइ बिषये सबिशेषखिनि आलोचना करिबर कारणे चेष्टा करू। गोरुर गाखिर होइसे एनेकुवा एटा बस्तु जितु आमाक खोरुर पराय मा देउता एकेबारे पासे पासे आमाक दौरी दौरी खुआबर कारणे खूब चेष्टा करे। এইটো এটা নিউট্রিয়েন্টসে ভরা বস্তু, ভিটামিনে ভরা বস্তু, প্রচুর পরিমাণে ভিটামিনস থাকে, নিউট্রিয়েন্টস থাকে, আমার স্বাস্থ্যর কারণে খুব এটা ভাল বস্তু যেটো আমি সরুর পরে শুনি আহিছো। তেন্তে আহক গাখির আমি কেনে ধরনে খাব লাগে, গাখির খাবলে লওঁতে কি কি সাবধানতা আমি লব লাগে তারে উপর আমি অলপ ডিসকাস করিবৰ কাৰণে চেষ্টা করো। গাখিরটো নিজেই হৈছে এটা সম্পূর্ণ খাদ্য। গাখির বা মিল্ক অন্য যিকোনো বস্তুৰ লগত মিক্স কৰি বা মিহলাই খোৱাৰ আচলতে কোনো দৰকাৰেই নাই। বিশেষকৈ কেলছিয়াম ভিটামিন ডি কাৰণে গাখিৰটো আমি খাব লগা হয়। আমাৰ ব্ৰেইনৰ কাৰণে, আমাৰ স্কিনৰ কাৰণে আৰু আমাৰ হাড়ৰ কাৰণে গাখিৰ এটা খুব প্ৰয়োজনীয় খাদ্য। যিহেতু প্ৰথমতে কৈছো যে গাখিৰ নিজে এটা সম্পূৰ্ণ খাদ্য, সেয়েহে যিকোনো আহাৰ গ্ৰহণ কৰাৰ পাছত বা ভাত বা ৰুটি খোৱাৰ ইমিডিয়েটলি আপোনালোকে গাখিৰটো নোখোৱাই ভাল। আপোনালোকে ভাত বা ৰুটি যদি খাইছে তাৰে ডেৰ ঘণ্টা দুঘণ্টামানৰ পাছতে গাখিৰটো খাব পাৰে, কিয়নো গাখিৰ যিহেতু নিজে এটা সম্পূৰ্ণ খাদ্য, এইটো হজম হ'বৰ কাৰণে বহুত সময়ৰ প্ৰয়োজন হয়। সেয়েহে ভাত বা ৰুটিৰ লগত যদি আমি গাখিৰখিনি ইমিডিয়েটলি খাই দিওঁ, গোটেইখিনি বস্তু হজম হ'বৰ কাৰণে বহুত কষ্ট হ'ব আৰু আপোনাৰ ইনডাইজেশ্যন হ'ব পাৰে, আপোনাৰ গেছৰ প্ৰব্লেম হ'ব পাৰে বা কনষ্টিপেশ্যন হোৱাৰো সম্ভাৱনা থাকে। সেয়েহে এই ধৰণে যিকোনো খাদ্য খোৱাৰ পাছত আপোনালোকে ডেৰ ঘণ্টা বা দুঘণ্টা এটা ব্ৰেক দিয়াৰ পাছতে গাখিৰটো খাব। আৰু এটা কথা এইখিনিতে যে নিমখীয়া বস্তুৰ লগত একেলগে আমি গাখিৰ খোৱাটো আয়ুৰ্বেদাৰ মতে একেবাৰে সম্পূৰ্ণ মানা কৰিছে। কিন্তু আমি সকলোৱে সেইটোৱে কৰোঁ মেইনলি, যে ৰুটি খাইছোঁ বা কিবা খাইছোঁ লগতে আমি গাখিৰ এগিলাচ খালোঁ, নাইবা গাখিৰ দিয়া চাহ একাপ খালোঁ, গাখিৰ দিয়া কফি একাপ খালোঁ। কিন্তু আয়ুৰ্বেদাত গাখিৰ আৰু নিমখীয়া বস্তু একেলগে একে সময়তে খোৱাটো সম্পূৰ্ণ নিষেধ কৰা হৈছে। সেয়েহে আপোনালোকে এটলিষ্ট চেষ্টা কৰিব যাতে নিমখীয়া বস্তুৰ লগত একেলগে গাখিৰটো গ্ৰহণ নকৰে। নিমখীয়া খাদ্য খোৱাৰ এঘণ্টা বা ডেৰ ঘণ্টামানৰ পাছত আপোনালোকে গাখিৰ খাবলৈ যদি ইচ্ছা আপোনালোকে খাব পাৰে। এইখিনিতে এগেইন এইটোৰ ৰিলেটেডে আৰু এটা কথা আছে, চিকেন বা ফিছ খোৱাৰ পাছত মাছ বা আপোনাৰ মাংস খোৱাৰ লগত বা ইমিডিয়েটলি খোৱাৰ পাছতে আপোনালোকে গাখিৰ নাখাব বা গাখিৰ দিয়া চাহ বা কফি গ্ৰহণ নকৰাই ভাল, যিহেতু আয়ুৰ্বেদাত কৈছে যে নিমখীয়া বস্তু আৰু গাখিৰ একেলগে খোৱাটো একেবাৰে নিষেধ, একেবাৰে স্বাস্থ্যৰ কাৰণে ক্ষতিকাৰক হয়। সেইকাৰণে এগেইন চিকেন বা ফিছটোতো ধৰক আমি নিমখীয়াকেই বনাওঁ, সেইকাৰণে চিকেন বা ফিছ খোৱাৰ পাছত বা সেইটো এটা মিলো হৈ যায়, সম্পূৰ্ণ এটা খাদ্যও হৈ যায়। সেইভাগে ক'বলৈ গ'লেও ধৰক ইমিডিয়েটলি আপোনালোকে চিকেন বা ফিছ খোৱাৰ ইমিডিয়েটলি গাখিৰ খাব নালাগে, ডেৰ ঘণ্টা দুঘণ্টামানৰ ব্ৰেক এটা দি ল'ব, তাৰ পাছত খাব পাৰে। এগেইন আজিকালি আমি বহুতে মিল্ক শ্বেক বনাই খাওঁ, বিশেষকৈ কোল্ড মিল্কত আমি বানানা বা মেংগো বা এলমণ্ড এনেকৈ মিলাই আমি শ্বেক বনাই খাওঁ। কোল্ড মিল্ক বা ঠাণ্ডা গাখিৰ খোৱা স্বাস্থ্যৰ কাৰণে উপযোগী নহয়। আমি আচলতে অকণমান গৰম গাখীৰ নাইবা ৰুম টেম্পাৰেচাৰৰ গাখীৰহে খাব লাগে, কাৰণ গৰম কৰাৰ লগে লগে গাখীৰৰ যিটো মলিকুলাৰ ষ্ট্ৰাকচাৰ থাকে সেইটো অলপ চেঞ্জ হৈ যায়, যাৰ ফলস্বৰূপে গাখীৰটো হজম হোৱাত সহজ হয়। সেইকাৰণে আমি গৰম কৰা কুহুমীয়া গাখীৰ নাইবা ৰুম টেম্পাৰেচাৰৰ গাখীৰ খোৱাটোহে উচিত। কিন্তু এইটো খুব হেভি হৈ যায়, হজম হ'বৰ কাৰণে অকণমান সময়ৰ প্ৰয়োজন হয়। আমি যেতিয়া মিল্ক শ্বেক বনাই খাওঁ বানানা বা মেংগো মিক্স কৰি আপোনালোকে খাব পাৰে, কিন্তু অলপ ডাইজেশ্যন হওঁতে টাইম লয়। তো আপোনালোকে নিজৰ ডাইজেশ্যনটো আপোনাৰ কেনেকুৱা সেইটো চাই ল'ব, তাৰ ওপৰত ডিপেণ্ড কৰি আপোনালোকে খাব পাৰে নাইবা নাখাবও পাৰে। বানানা বা মেংগো মিক্স কৰি খাব পাৰে, কিন্তু টেঙা ফল মূল ধৰক অৰেঞ্জ মানে কমলা বা আমলখি নাইবা নেমু এইবিলাক কিন্তু গাখিৰৰ লগত মিক্স কৰি খোৱাটো স্বাস্থ্যৰ কাৰণে একেবাৰে হানিকাৰক আৰু আয়ুৰ্বেদাৰ মতেও এইটো একেবাৰে নিষেধ। নেক্সট, আমাৰ বহুতৰে হেবিট থাকে গাখিৰত চেনি মিক্স কৰি খোৱাটো, যিটো আমাৰ সচৰাচৰ ঘৰবিলাকত থাকে বগা চেনিটো, যিহেতু আগৰ বহুত ভিডিঅ'তে কৈছোঁ মই আমাৰ যিটো পলিষ্ড চেনি যিটো মাৰ্কেটত সহজে উপলব্ধ থাকে সেই পলিষ্ড চেনিটো আমি এনেও খাব নালাগে। তাৰোপৰি গাখিৰত চেনি মিক্স কৰি আচলতে খাবই নালাগে, কিয়নো
गाखिर लैक्टोज नाम एविध बस्तु थके जार फलस्वरूप गाखिर अलरेडी मिठाई थके कि तथापि जो आपलोल अलग चेनी मिक्स कर खा विचार से बजार पा चेनी तो अपने जी पलिश चेनी थके यूज नक तार सलनी आपलोलें मिचिरी यूज कर खा पे नाइबा जेगेरी पाउडार यूज कर खा पे नाइबा अपने हानि खा पे यू आयुर्वेदा क्या और किसान की थके लैक्टोज इनटॉलरेंस थके माने गाखिर तो सह्य कर नारे गाखिर खे किसान प्रब्लेम है इंडाइजेशन है गेसर प्रब्लेम है एसिडिटी है नाइबा मुख पिम्पल्स ऊल्ए एक्नी है एने प्रब्लेम किसान थके जिस लैक्टोज इनटॉलरेंस है निजे आसलते आविष्कार कर लगे निजे निजर कथ जान लगे गाखिर खाले क्या प्रब्लेम है निकी गाखिर तो यह गोर गाखिर तो नुखाए भाल जो अपना प्रब्लेम है गाखिर आम दिन रातिये खाँ कि यू आसलते सठिक समय नहय गाखिर खार सठिक समय तो आफ्टार सानसेट कारण आफ्टार सानसेट आम देहत एने एंजाइम प्रड्यूस है जी गाखिर तो डाइजेस्ट हत हजम हवात सहयोग एंजाइम विधर नाम तो कैसिन सहे आम आफ्टार सानसेट गाखिर खा तो प्रिफारेबल है अपनालोके राती डिनार करार पासत गाखिर खाब पारे एगेन राती डिनार करार इमिडिएटली अपनालोके गाखिर नाखाब जेहेतु कोइसुए जिकोनो एटा मिल आरु गाखिरर माजत डेर घंटा दु घंटार एटा गैप थाकिब लागे तार पासत आपुनि गाखिर खाब पारे नाइबा आफ्टार सानसेट जिकोनो एटा समयत आपुनि गाखिर खाब पारे मात्र गाखिर खुआ आरु जिकोनो अन्य धरणर मिल ग्रहण करार माजर डिफरेंस टु गैप टु डेर घंटा बा दु घंटा मानर हब लागे जिस पीसीओडी पीसीओएस समस्या आसे बहुतरे कि गाखिर खे पिम्पल्स है एक्नी हम पे सीट निजे अपने आविष्कार करजे निजर शरीर तो जानवर चेस्ा कर गाखिर खाले अपना क्या प्रब्लेम है निकी गर गाखिर खाले जदिमाण तो कमाय दी एक बारे धरक नील नक हल परमाण तो कमाय दी धरक अपनी गाखिर दिया चाह दिन दुकप खासे अकान कमको गाखिर दी एक खा तेने जदे अपना मुख पिम्पल्स ऊल्ए गाखिर खाले गोर गाखिर खाले अपने कि है आजिकाली मार्केट अन्य धरण जी वेगान मिल्क आसे माने अपना प्लेंट बेस्ड जी मिल्क आसे खा पे जने के धरक सोया मिल्क आलमंड मिल्क ये खा पे पानी खार दौरे ठीक गाखिर खाते आम भलरे एठाई बहि लिप कर गाखिर तो खा चेस्ा लगे और जो अपना कन्स्टिपेशन समस्या आसे कि ठिये सीप कर ला ला गाखिर खा पे जीतु आज एगेन रिकेस्टेड टपिक एटार ऊपर भिडिओ बनालो अपने एने क्वेश्चन करें अशेष अशेष धन्यवाद अपना कारण एने क्वेश्चन कर ले मैं बहुत खि मटिवेट हूँ एनकारेज हूँ नतुन नतुन टपिकर ऊपर भिडिओ बनबे और कमेन्ट कर लगिले आज भिडिओ जो भल लगे शेयर कर और जो आपलोल आज प्रथम मोर चेनेल भिजिट कर प्लीज मोर चेनेल तो एबार सबसक्राइब कर लो एने फिटनेस रिलेटेड भिडिओ चाहिए आज स्टे सेफ स्टे हेल्दी एंड बी पॉजिटिव बाय बाय।